Namaskar, evening headlines are hoti studio my most me hormabura. I used to beat on coproli. Punhorpra utorobosorloke, satro satir vaccine luatu by tota mulok. Tini zanoripra no zanorilo, protecon zilar sculot, covaccine vaccine dia kam hompuno koribo. Ebar, HSLC, HS porika offline at hobo. Porika purbe duita vaccine lobo lagibo hikartie. Hati bosor udhora zorurical in hemat zorito lukok, tritio dose vaccine divo. সংবাদ মেলত এই মন্তব্য স্বাস্থ্য মন্ত্রী কেশব মহন্তৰ আমি দেখিবলে পাইছো পৃথিৱীত যথেষ্ট পৰিমাণে বিশেষকৈ ইউৰোপিয়ান কান্ট্ৰি মানে ইউনাইটেড কিংডম ইয়াত যথেষ্টখিনি বাঢ়িছে এই কেইদিনৰ ভিতৰতে তাত 59 লাখলৈ সংক্ৰমণ বাঢ়িছে ভারত বর্ষত যদি আমি চাও যে জোয়া মানডে সোমবারে ভারত বর্ষৰ সংখ্যা আছিল 6400 আৰু জোয়া কালি 3 দিনৰ ভিতৰত ইয়া 3 গুণ হৈছে 16700 গতিকে ভারত বর্ষটো দ্রুত গতিত সংক্ৰমণ বৃদ্ধি হৈছে এতিয়া ইয়াৰ কাৰণে ভারত বর্ষৰ প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী ডাঙৰিয়াই আজি কেইদিনমান আগতে ঘোষণা কৰিছে যে ইয়াৰ লগতে দেই 15 বছৰৰ পৰা 18 বছৰৰ বয়সৰ এই সকল লোকক ভেকচিন দিব লাগে আৰু এটো অহা 3 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব আজি সেইখিনি বিশেষ কথাৰ কাৰণে আপোনালোকক আমি নিমন্ত্ৰণ জনাইছো ইয়ালে আৰু 10 ডিসেম্বৰৰ পৰা 60 প্লাস আৰু লগতে Frontline health worker ke dhori onno frontline jikokol worker government officer tekot elokok ami booster dose tu dibo lage 3 number dose tu gotike ekhini hoise ei aha notun dinor prathom karjokusi hisabe amar arambho hobo notun bosorot তিনিচুকীয়াৰ দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত বনকৰ্মী আৰু সুৰাং কাঠ মাফিয়াৰ মাজত প্ৰচণ্ড গুলীয়াগুলী নিখা বন বিভাগৰ দললৈ লক্ষ্য কৰি গুলী চালনা সুৰাং কাঠ মাফিয়াৰ বন বিভাগৰ দলে প্ৰত্যুত্তৰ দিয়াত পলায়ন সুৰাং কাঠ মাফিয়াৰ দলৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ বাখ নলাৰ সমীপত এই ঘটনাৰ পিছতে বন বিভাগ আৰু আৰক্ষীৰ অভিযান নিখা হোৱাত সুৰাং কাঠ মাফিয়াৰ সন্ধান নাপালে বনকৰ্মীয়ে Reliance New